নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই আজি আপোনালোকৰ লগত আলোচনা কৰিম যে আপুনি কি কি উপায়েৰে আপোনাৰ ঘৰৰ পজিটিভিটি, অৰ্থাৎ আপোনাৰ ঘৰৰ যি পজিটিভ এনাৰ্জি তাক ইনক্ৰিজ কৰিব, অৰ্থাৎ বৃদ্ধি কৰিব আৰু আপোনাৰ ঘৰৰ এনাৰ্জি ফ্ল'টো বেলেঞ্চ কৰি ৰাখিব পাৰিব। মই আজি আপোনালোকক এনেকুৱা কিছুমান উপায় দিম যিকেইটা উপায় আপুনি অতি সহজে ফ'ল' কৰিব পাৰিব আৰু যাৰ জৰিয়তে আপুনি আপোনাৰ ঘৰৰ যি এনাৰ্জি ফ্ল' আছে তাক বেলেঞ্চ কৰাৰ উপৰিও আপোনাৰ ঘৰৰ পজিটিভিটিটো আপুনি বৃদ্ধি কৰিব পাৰিব। বন্ধুসকল, প্ৰথমে আলোচনা কৰোঁ হওক কি কি উপায়েৰে আপুনি আপোনাৰ ঘৰৰ পজিটিভ এনাৰ্জিটো ইনক্ৰিজ কৰিব পাৰে। প্ৰথম উপায়টো হৈছে ছাউণ্ড, অৰ্থাৎ ধ্বনি। দ্বিতীয় উপায়টো হৈছে লাইট, অৰ্থাৎ পোহৰ। তৃতীয় উপায়টো হৈছে ক্লিনিনেছ, অৰ্থাৎ চাফ চাফাই, অৰ্থাৎ চাফ চিকুণতা। চতুৰ্থ উপায়টো হৈছে প্লাণ্ট, অৰ্থাৎ গছ গছনি। আৰু পঞ্চম উপায়টো হৈছে এৰোমা, অৰ্থাৎ সুগন্ধিত কৰি ৰাখি পেলাই আপুনি কেনেকৈ আপোনাৰ ঘৰখন পজিটিভ কৰি ৰাখিব পাৰিব। তাৰ লগতে আলোচনা কৰিম কেতিয়াবা জেনেৰেল বাস্তু টিপছ। বন্ধুসকল, প্ৰথমে আলোচনা কৰোঁ হওক আপুনি ধ্বনিৰ জৰিয়তে কেনেকৈ আপুনি আপোনাৰ ঘৰৰ পজিটিভিটিটো ইনক্ৰিজ কৰিব পাৰিব। ধ্বনিত কিছুমান এনেকুৱা ধৰণৰ তৰংগ থাকে যিবিলাকে আপোনাৰ ঘৰৰ পজিটিভ এনাৰ্জি ইনক্ৰিজ কৰিব পাৰে আৰু তেনেকুৱা পজিটিভ তৰংগ থকা ধ্বনিবিলাক মন্ত্ৰত পোৱা যায়, বৈদিক মন্ত্ৰবিলাকত পোৱা যায়, যেনেকৈ গায়ত্ৰী মন্ত্ৰ, হনুমান চালিচা, ৰাম ভজন ইত্যাদিবিলাকত পোৱা যায় বা শিৱ পঞ্চাক্ষৰী স্তুতম এইবিলাকত পোৱা যায়। গতিকে আপুনি যিমান পাৰে ৰাতিপুৱা গধূলি যদি মন্ত্ৰ চান্তিং কৰিব পাৰে, অৰ্থাৎ মন্ত্ৰ যদি আপুনি জপ কৰিব পাৰে আপোনাৰ ঘৰত, তেতিয়া সেই এনাৰ্জিটো আপোনাৰ ঘৰত ধ্বনিৰ জৰিয়তে আপোনাৰ ঘৰত পজিটিভিটি আহে। আৰু যদি আপুনি নিজেই মন্ত্ৰ উচ্চাৰণ কৰিব নোৱাৰে তেন্তে আপুনি মোবাইলত বা ইউটিউবত অডিঅ' প্লে' কৰিও যদি আপুনি বজাই ৰাখে, সিও আপোনাৰ ঘৰত ধ্বনিৰ জৰিয়তে পজিটিভ এনাৰ্জি বৃদ্ধি কৰাত সহায় কৰিব। তাৰোপৰি আপুনি আপোনাৰ ঘৰত এটা ৱাইন চিমনি লগাই ৰাখিব পাৰে ঘৰৰ খণ্ডত। ৱাইন চিমনিটোৱে কি কৰে, এটা পজিটিভ ভাইব্ৰেশ্যন আনে। যেতিয়া এটা বতাহ লাগে সি এটা পজিটিভ ভাইব্ৰেশ্যন আনে, অৰ্থাৎ ছাউণ্ডৰ জৰিয়তে সি আপোনাৰ ঘৰত যিখিনি নিগেটিভ এনাৰ্জি আছে সেইখিনি দূৰ কৰে আৰু পজিটিভিটি ইনক্ৰিজ কৰে। তাৰোপৰি আপোনাৰ ঘৰৰ দুৱাৰ বা খিৰিকী খোলোতে যদি বহুত বেয়া ছাউণ্ড কৰে, ক্ৰেকিং ছাউণ্ডবিলাক যদি কৰে তাক ঠিক কৰি ল'ব লাগে। তাৰোপৰি আপোনাৰ যেতিয়া পানীৰ টেপ থাকে, টুপ টুপকৈ পানী পৰি থাকে, তেতিয়াও তাত এটা ছাউণ্ড উৎপন্ন হয় যি নিগেটিভ এনাৰ্জি আনে। গতিকে কেতিয়াও পানীৰ টেপ লিক হ'বলৈ দিব নালাগে, তাক ভালকৈ আপুনি মাৰি থ'ব লাগে। যদি আপোনাৰ পানীৰ টেপ বেয়া হৈ আছে তাক ঠিক সোনকালে ভাল কৰি ল'ব লাগে, সিও আমাৰ ঘৰলৈ নিগেটিভ এনাৰ্জি আনিব পাৰে। আৰু কিছুমানৰ ঘৰত দেখা যায় যে তেওঁলোকৰ ডোৰবেলটো বহুত শ্বাৰ্প ছাউণ্ড কৰে, যিটো শুনিবলৈও কাণত বহুত জোৰকৈ আঘাত কৰে। তেনেকুৱা ছাউণ্ডৰ পৰিৱৰ্তে কিছুমান লাইট ছাউণ্ড তেওঁলোকে ইউজ কৰিব লাগে ডোৰবেলৰ কাৰণে। এনেকুৱা কৰিও আপোনাৰ ঘৰৰ আপুনি পজিটিভিটি ধ্বনিৰ জৰিয়তে ইনক্ৰিজ কৰিব পাৰে। বন্ধুসকল, এতিয়া জানো হওক আমি লাইটৰ জৰিয়তে, অৰ্থাৎ পোহৰৰ জৰিয়তে আমি কেনেকৈ আমাৰ ঘৰৰ পজিটিভিটিটো ইনক্ৰিজ কৰিব পাৰোঁ, অৰ্থাৎ এনাৰ্জি ফ্ল'টো বেলেঞ্চ কৰিব পাৰোঁ। বন্ধুসকল, মই আগতেও কৈছোঁ যে আমাৰ ৰাতিপুৱা সূৰ্য উদয় হোৱা যিটো পোহৰ সেইটো আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল, আমাৰ ঘৰৰ কাৰণেও ভাল। গতিকে সেইবাবে মৰ্ণিং সময়ত আপুনি আপোনাৰ ঘৰৰ পূবফালে থকা খিৰিকী বা উত্তৰফালে থকা বা উত্তৰ পূবফালে থকা খিৰিকী দুৱাৰবিলাক খুলি দিব লাগে, যাতে সূৰ্যৰ যি ৰাতিপুৱাৰ সূৰ্যৰ যি পজিটিভ কিৰণ সেই আমাৰ ঘৰত প্ৰৱেশ কৰে। এনে কিৰণ ঘৰত প্ৰৱেশ কৰিলে ঘৰৰ নিগেটিভ এনাৰ্জিবিলাক দূৰ হয় আৰু পজিটিভিটি ইনক্ৰিজ হয়। কিন্তু আফটাৰনুন টাইমত যেতিয়া সূৰ্য অস্ত যাবলৈ হয় তেতিয়া কিন্তু সূৰ্যৰ তাপটো বহুত তীক্ষ্ণ হয় আৰু তাত হানিকাৰক ইউ ভি ৰেজ থাকে। গতিকে আপুনি সেইটো সময়ত আপোনাৰ দুৱাৰ খিৰিকীবিলাক বন্ধ কৰি ৰাখিব লাগে যাতে সূৰ্যৰ তীক্ষ্ণ ৰশ্মি আপোনাৰ ঘৰত প্ৰৱেশ নকৰে। তাৰ বাবে আপুনি ডাঠ কটনৰ কাৰ্টেন ইউজ কৰিব পাৰে বা আপুনি পৰ্দা ইউজ কৰিব পাৰে। বন্ধুসকল, তাৰোপৰি গধূলি হোৱাৰ লগে লগে আপোনাৰ ঘৰৰ প্ৰত্যেকটো ৰুমতে এটাকৈ হ'লেও লাইট আপুনি জ্বলাব লাগে। তাৰোপৰি যিমান পাৰে ঘৰত ডিম লাইট বা ডাল লাইট ইউজ কৰাটো কমকৈ কৰিব লাগে। বন্ধুসকল, তৃতীয়তে আমি আলোচনা কৰোঁ হওক যে চাফ চিকুণতাৰ জৰিয়তে, অৰ্থাৎ ক্লিনিংনেছৰ জৰিয়তে আমি কিদৰে আমাৰ ঘৰৰ পজিটিভিটি ইনক্ৰিজ কৰিব পাৰোঁ। বন্ধুসকল, চাফ চিকুণ ঘৰত সদায় আমাৰ এনাৰ্জি ফ্ল'টো সদায় হাই হৈ থাকে। আনহাতে লেতেৰা আৰু অপৰিষ্কাৰ আনঅৰ্গেনাইজ ঘৰত সদায় আপোনাৰ ঘৰৰ যিটো এনাৰ্জি থাকিব সি সদায় ল' হৈ থাকিব। গতিকে ঘৰখন সদায় ৰাতিপুৱা গধূলি চাফ চিকুণ কৰিব লাগে। বিশেষকৈ ঘৰত মকৰাজাল বান্ধিবলৈ দিব নালাগে, তাক যিকোনো প্ৰকাৰে সদায় হ'লেও চাফ কৰিবই লাগে। মকৰাজাল যেতিয়া ঘৰত বান্ধিবলৈ লয় তেতিয়া সি আমাৰ নেগেটিভ এনাৰ্জি ঘৰলৈ লৈ আহে। গতিকে যিমান পাৰে আপোনাৰ ঘৰত মকৰাজালবিলাক চাফ চিকুণ কৰি ৰাখিব লাগে।
তাৰোপৰি আপোনাৰ ঘৰত থকা দুৱাৰ আইনা বিভিন্ন ধৰণৰ মূৰ্তি বা আপোনাৰ ফাৰ্নিচাৰবিলাক সদায় চাফ চিকুণ কৰি ৰাখিব লাগে। আৰু যেতিয়া আপুনি ঘৰৰ ফ্লৰটো চাফা কৰে তেতিয়া তাত সদায় সাগৰীয় নিমখ অৰ্থাৎ চি চেল দি পেলাই এক চামুচ চি চেল দি পেলাই আপুনি ঘৰৰ ফ্লৰটো মুচিব লাগে। তেতিয়া আপোনাৰ ঘৰৰ সেই নিগেটিভ এনাৰ্জিখিনি চি চেলটোৱে এবজৰ্ব কৰি লয়। তাৰোপৰি ৰাতিপুৱা গধূলি আপোনাৰ ঘৰত আপুনি কৰ্পূৰ জ্বলাব লাগে। ৰাতিপুৱা যদি কৰ্পূৰ জ্বলায় বা আপুনি সন্ধিয়া যদি কৰ্পূৰ জ্বলায় সেই কৰ্পূৰেও আপোনাৰ ঘৰৰ যি নিগেটিভ এনাৰ্জি আছে সেইখিনি নাশ কৰি পজিটিভ এনাৰ্জি বৃদ্ধিত সহায় কৰে। এতিয়া আলোচনা কৰোঁ আহক প্লান্টছৰ জৰিয়তে আমি কেনেকৈ আমাৰ ঘৰৰ পজিটিভ এনাৰ্জিটো ইনক্ৰিজ কৰিব পাৰোঁ। বন্ধুসকল, আমি জানো যে কিছুমান গছ গছনি আমাৰ পৰিৱেশৰ কাৰণে বহুত ভাল, লগতে আমাৰ এয়াৰ পিউৰিফায়াৰ হিচাপেও কাম কৰে। যেনেকৈ তুলসী, তুলসী গছজোপা অতিকৈ গুৰুত্বপূৰ্ণ আৰু আমাৰ কাৰণে পূজনীয়, সেইবাবে প্ৰত্যেকৰ ঘৰতে একোজোপাকৈ তুলসী থাকিবই লাগে। তাৰোপৰি আমি আমাৰ ঘৰৰ চৌহদত এজোপা নিম গছ সদায় ৰোপণ কৰি ৰাখিব লাগে। নিম গছে এয়াৰ পিউৰিফাই কৰাৰ উপৰি সিও এজোপা ঔষধি গছ, গতিকে তাক যিমান পাৰে আপোনাৰ বাৰীত এজোপা নিম গছ সদায় ৰাখিবই লাগে। তাৰোপৰি আপোনাৰ ঘৰৰ যিবিলাক কৰ্ণাৰ আছে সেই কৰ্ণাৰবিলাক কেতিয়াও খালী কৰি এৰিব নালাগে। সেই খালী কৰ্ণাৰবিলাকত একোজোপাকৈ আপুনি প্লাণ্ট ৰাখিব লাগে। আপুনি স্নেক প্লাণ্টো ৰাখিব পাৰে, ধৰক আপুনি মানি প্লাণ্টো ৰাখিব পাৰে, বা আপুনি লাকি বাম্বু প্লাণ্টো ৰাখিব পাৰে। এইবিলাকে কি কৰে, এইবিলাকে আপোনাৰ ঘৰৰ যিটো বায়ু থাকে বায়ু পৰিষ্কাৰ কৰে। পৰিষ্কাৰ কৰি পেলাই যিটো নিগেটিভ এনাৰ্জি থাকে বায়ুত বা বায়ুৰ যিখিনি দূষিত বস্তু থাকে সেইখিনি শোষণ কৰি লয়। গতিকে আপোনাৰ ঘৰত পজিটিভ এনাৰ্জি ইনক্ৰিজ কৰিবলৈ আপোনাৰ ঘৰৰ ভিতৰত প্লাণ্ট থকাটো অতিকে জৰুৰী। অকল তাৰোপৰি আপোনাৰ ঘৰত বায়ু চলাচলৰ সুব্যৱস্থা থাকিব লাগে। দিনৰ ভাগত সদায় খিৰিকী দুৱাৰবিলাক খুলি থ'ব লাগে যাতে এয়াৰ চাৰ্কুলেশ্যনটো চলি থাকে। পঞ্চম পইণ্টটো হৈছে যে বন্ধুসকল, আপোনালোকে এৰোমা অৰ্থাৎ সুগন্ধিত বস্তুৰ দ্বাৰা আপোনাৰ ঘৰৰ পজিটিভ এনাৰ্জি ইনক্ৰিজ কৰিব পাৰে। কেনেকৈ কৰিব পাৰে, আপুনি ৰাতিপুৱা গধূলি যদি আপোনাৰ ঘৰত ধূপ অগৰবত্তি জ্বলায়, আপোনাৰ ঘৰত যদি ৰাতিপুৱা গধূলি আপুনি কৰ্পূৰ জ্বলায়, ৰাতিপুৱা নহ'লেও যদি গধূলি আপুনি ধূনা জ্বলায়, সেই ধূনাৰ গোন্ধ বা কৰ্পূৰৰ গোন্ধ বা ধূপৰ গোন্ধত আমাৰ ঘৰৰ যিটো এৰোমা সেইটো শুদ্ধ হয়, বিশুদ্ধ হয়। গতিকে এনেধৰণৰ সুগন্ধিত বস্তু ইউজ কৰিলেও আপোনাৰ ঘৰত নিগেটিভ এনাৰ্জিবিলাক দূৰ হয় আৰু পজিটিভিটি ইনক্ৰিজ হয়। তাৰোপৰি আপোনালোকক কেইটামান মই বাস্তুটিপ দি থৈ যাওঁ। যি ঘৰত কেতিয়াও আপোনালোকে ৰুমত ডাৰ্ক কালাৰ ইউজ নকৰিব, যিমান পাৰে লাইট কালাৰ ইউজ কৰিব লাগে। ঘৰত কেতিয়াও ভগা মূৰ্তি, ফটা ফটো, ভগা আইনা, বেয়া ইলেক্ট্ৰনিক বস্তু, বেয়া ঘড়ী বা পুৰণা কেলেণ্ডাৰ ৰাখিব নালাগে। আপোনাৰ ঘৰত কেতিয়াও যুদ্ধৰ চিত্ৰ, কান্দি থকা ল'ৰা ছোৱালীৰ চিত্ৰ, হিংসুক জীৱ জন্তুৰ চিত্ৰ এইবিলাক কেতিয়াও ৰাখিব নালাগে। এনেকুৱা চিত্ৰ ৰাখিব লাগে যি আপোনাৰ মনলৈ পজিটিভিটি আনে। বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে ঘৰৰ পজিটিভ এনাৰ্জি কেনেকৈ বৃদ্ধি কৰিব লাগে সেই বিষয়ে ভালদৰে বুজি পাইছে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।